Griho Bitruhe Jukarse Etia Suburia Rasta Pakistan or Pakistan or Prathan Motru Imran Khan Graptar Pasorepora Jolise Pakistan or Kebat or Pranto. Islamabadar Pura Lakuroke Hokolute Matu Protibator Juar Amehe Brisanghapana de Kesu Imran Khan or Homotake Epalor Pura Jolai is a Bahon Tompakor is a Bohu Rajova Hompoti. Porsity Imane Puabo Hoses a Pakistan or the Gen Econ Jutu Hesulise. পরিস্থিতি নিয়ন্ত্রণৰ বাবে পাকিস্তান সেনাক দিয়া হৈছে মাৰাস্ত্ৰ ব্যৱহাৰৰ ক্ষমতা ইসলামাবাদ লগতে ৰাওয়ালপিণ্ডি আৰু পেছোৱাৰত লাহোৰকে ধৰি বহু প্ৰান্তত ইমৰান খানৰ সমৰ্থকে সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদৰ পাছতে এহেজৰতকৰ অধিকে পিটিআই কৰ্মকৰ্তাক গ্ৰেপ্তাৰ কৰিছে পাক সেনাই আৰু গ্ৰেপ্তাৰ কৰা হৈছে প্ৰাক্তন বৈদেশিক মন্ত্ৰী তথা ইমৰান খানৰ ঘনিষ্ঠ শাহ মহম্মদ কুৰেশিক লগতে Kuraram, Nawaz, Ali, Awan, Aru Amir Mughalok, Graptar Babe, Jari Korse Nirdeshona, Ipine Protibador Majote, Pakhenaloi Lokkhyo Kori Gulichalona Korise Durbrittoi. Panjab Pradeshot, Ataitkoi Jotil Hoise Porishthiti, Panjabot Sorkare Bolobot Korise Kothor Samorik Ain. Itimoddhe Adalote, Imran Khanok Dise 8 Dinor Physical Remand Right-on. Aru Imran Khanor, Graptarar Pasore Pora. প্রতিবাদত মৃত্যু হৈছে অর্থহতাঠিককৈ লোক পাকিস্তানৰ সৃষ্টি হোৱা এই অভাৱনীয় পৰিস্থিতিয়ে দেশখনৰ অর্থনৈতিক ক্ষেত্ৰটো পেলাইছে ব্যাপক প্ৰভাৱ অর্থনৈতিক সংকটত জুৰলা কৰা পাকিস্তানত দেখা এনে অভাৱনীয় পৰিস্থিতি তথা ৰাজকোষত বৈদেশিক মুদ্ৰাৰ ইতিহাসক লৈ এতিয়া চিন্তিত হৈ পৰিছে পাক চৰকাৰ এনেদৰে দেখিবলৈ পোৱা গৈছে এটা ৰাজপথলৈ উলাই আহিছে হাজাৰ হাজাৰ পিটিআই কৰ্মীসকল আৰু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে বৰ্তমানলৈকে পিটিআইৰ বহু কৰ্মীক গ্ৰেপ্তাৰ কৰিছে পাক চৰকাৰে সমান্তৰালকৈ নিহতৰ সংখ্যা প্ৰায় অৰ্থহতাঠিক হৈছে ইমৰান খানৰ গ্ৰেপ্তাৰ কৰাৰ পাছতে এনেদৰে এতিয়া জ্বলিছে পাকিস্তান তীব্ৰতৰ হৈ পৰিছে পিটিআইৰ কৰ্মীসকলৰ প্ৰতিবাদী কাৰ্যসূচী পাকিস্তানৰ প্ৰত্যেকটো প্ৰান্ততে এনেদৰে পিটিআই কৰ্মীসকলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ গ্ৰেপ্তাৰৰ পাছতে এনেদৰে এতিয়া পাকিস্তানত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে এক যুদ্ধসদৃশ পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে পাকিস্তানত সমান্তৰালকৈ এতিয়া অর্থনৈতিক সংকটে দেখা দিয়াৰ আশংকা ব্যক্ত কৰিছে আমি হে দৃশ্যাংশ আপোনালোকক দেখুৱাইছো ৰাজপথত কিদৰে পিটিআই কৰ্মীসকলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এটা অহান্ত জৰ্জর হৈ পৰিছে পাকিস্তান আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত